নমস্কাৰ। কবিতাত মুকুতা সৰে। কবিতাৰ মুকুতা বুটলিবলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই চেনেলৰ জৰিয়তে আমি আপোনালোকক লৈ যাম কবিতাৰ সুৰীয়া জগতলৈ। প্ৰিয় সুহিত, আপোনালোক সাজুনে? তেন্তে আহকচোন আমাৰ আজিৰ কবিতাৰ যাত্ৰালৈ আগবাঢ়ি যাওঁ। কবিতাত মুকুতা সৰেৰ দ্বাদশ নিবেদন। সেন্দুৰ সেন্দুৰ আবেলিটি। কবি হেলমিনা খাতুন। কণ্ঠ ৰঞ্জনা পাঠক। সেন্দুৰ সেন্দুৰ আবেলিটি, দৃষ্টিনন্দন মনমোহিনী ৰূপে, হিয়াৰ আলি কাটি প্ৰেমৰ ফলগোধাৰা বোৱাই, কণ কণ কালিকা লগা ঢৌবোৰ বসন সলাই ৰূপালী সাজ পিন্ধে। সৌ দূৰৈৰ পাহাৰৰ সিপাৰে খনিকতে এঙামুৰি দিয়া আবেলিটি এটি জয়াল ৰাতি হাতৰ মুঠিত গুজি দিয়ে। প্ৰতীক্ষাৰ নাও মেলি দুচকু সাৰে থাকে এচটা কোমল ৰদালিৰ আকৌ এবাৰ আবেলিৰ ৰক্ত আভাৰ এচামুচ সেন্দুৰ পি ৰক্তবৰ্ণ গোলাপ হবলৈ। হেঁপাহবোৰো যে আৰু আকাশত চাং পাতে, মুক্তিৰ দুৱাৰ বিচাৰি গেৰুৱা সৌধৰ সন্ধানত, তাতেই যেন সৃষ্টিৰ ৰহস্য। জীৱন মৃত্যুৰ ৰঙা নীলা নদীখন, শান্তিৰ মুকুটধাৰী শেষ বিদায় বগা সাজযোৰ। জীৱন মৃত্যুৰ ৰঙা নীলা নদীখন, শান্তিৰ মুকুটধাৰী শেষ বিদায়ৰ বগা সাজযোৰ। শেষ বিদায়ৰ বগা সাজযোৰ। প্ৰিয় বন্ধুসকল, আমাৰ আজিৰ কবিতাটো কেনে লাগিল জনাবচোন। আমাক নিচেই কাষৰ পৰা সদায় পাই থাকিবলৈ লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।